নমস্কাৰ, মই হেৱালী দাস। পুনৰ স্বাগতম জনাইছোঁ নতুন এটি ভিডিঅ'ৰে। আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহক ভিডিঅ'টো পিনে আগবাঢ়োঁ। এনিটাইম উদ্দীপনা বঁটা 2021 সাহিত্যৰ ক্ষেত্ৰৰ গৌৰৱী অসমীয়া বঁটা শেৱালী দাসলৈ। নাৰীয়ে ইচ্ছা কৰিলে কি কৰিব নোৱাৰে। এগৰাকী নাৰীৰ তৎপৰতা, সৎসাহস, একাগ্ৰতা, হেজাৰ বাধা বিঘিনিক প্ৰত্যাহ্বান জনাব পৰা শক্তি সঁচাকৈয়ে চেলুটোৰ যোগ্য। এনে নাৰী, সেই নাৰীগৰাকী হ'ল প্ৰতিমা বৰুৱা। 2019 চনৰ 3 মাৰ্চত প্ৰতিমা বৰুৱা বাইদেৱে এনিটাইম 24 চেনেলটো প্ৰতিষ্ঠা কৰি অতি সাহসিকতাৰে আগুৱাই নি আজি 3 বছৰ পূৰ্ণ কৰিলে। আনকি লকডাউনৰ দৰে মহামাৰীৰ সময়খিনিতো মৰহা কৰি বাইদেৱে অনুষ্ঠানটো আগুৱাই নিবলৈ তৎপৰ হৈছিল। আজি 3 বছৰ সম্পূৰ্ণ হ'ল। আজি 3 বছৰ উপলক্ষে, 3 বছৰীয়া বৰ্ষপূৰ্তি উপলক্ষে গুৱাহাটীৰ পাঞ্জাবাৰী শিল্পগ্ৰাম প্ৰেক্ষাগৃহত অসমৰ শিক্ষাক্ষেত্ৰ, সাহিত্যক্ষেত্ৰ, সাংস্কৃতিক ক্ষেত্ৰ আৰু ক্ৰীড়াক্ষেত্ৰত সমাজৰ বাবে বিশেষভাৱে অৰিহণা যোগোৱা হিমা দাস, সিদ্ধাৰ্থ মুখাৰ্জী, ৰেবা ফুকন প্ৰমুখ্যে আন বহুকেইজন ব্যক্তিক এনিটাইম 24 উদ্দীপনা বঁটা আগবঢ়ায়। অনুষ্ঠানটোত উপস্থিত আছিল বুধিন গগৈ, পল ফুকনৰ লগতে ভালেকেইজন বিশিষ্ট ব্যক্তি। আজি 2022 চনৰ 3 মাৰ্চ তাৰিখে অনুপমা মাহেকীয়া আলোচনীৰ মুখ্য সম্পাদক শেৱালী দাসক এনিটাইম উদ্দীপনা বঁটা 2021 সাহিত্যক্ষেত্ৰৰ গৌৰৱী অসমীয়া বঁটা আগবঢ়ায় এনিটাইম 24 এই পৰ্টেল প্ৰতিষ্ঠানটোৱে 3য় বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উপলক্ষে। ধন্যবাদ আপোনালোকৰ বহুমূলীয়া সময় আমাক দিয়াৰ বাবে। আমি আকৌ আহিম নতুন এটি ভিডিঅ'ৰে। তেতিয়ালৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ।